পতিয়া হিছো বাতৰি পৰৱৰ্তী অংখলৈ ৰিপুন বৰা এবাৰ নিৰ্বাচনত হাৰিব এই সময়ত ৰাজনীতি কৰিবলৈ নাপায় তেওঁলোকে ৰিজৰ্টত জলকিলি কৰা বল খেলাতে সীমাবদ্ধ আছে 2 তাৰিখে আমি সরকার গঠন কৰিম আৰু তেওঁলোকে ৰিজৰ্টত সেইবোৰকে কৰি থাকিব নিখা মুখ্যমন্ত্ৰীৰ পিছত হাংকট পল্লব লুছন দাসে আক্ৰমণৰ লক্ষ্য কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰাক মুখ্যমন্ত্ৰীৰ উদ্ধৃতিৰে হাংকট পল্লব লুছন দাসে সর্বদলীয় বৈঠকত উপস্থিত থকাৰ পিছতো মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী ঘূৰি ফুৰা সন্দৰ্ভত কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দি কোভিডৰ এই জটিল সময়ত ৰাজনীতি কৰাটো শুভা নাপায় বুলি মন্তব্য কৰে সরকারখনক সহযোগিতা কৰাৰ বিপৰীতে কৰা ৰিপুন বৰাৰ মন্তব্য দুৰ্ভাগ্যজনক আখ্যা দি পল্লব লুছন দাসে আগন্তুক নিৰ্বাচনৰ ফলাফলত ৰিপুন বৰা পৰাজিত হ'ব বুলি দাবী কৰে লগতে কংগ্ৰেছৰ শেহতীয়া ৰিজৰ্টৰ ৰাজনৈতিক সমালোচনা কৰে তেজপুৰৰ সাংসদগৰাকীয়ে যেতিয়া আমি টিভি খুলো তেতিয়া দেখা পাওঁ যে ডক্টৰ হিমন্ত বিশ্ব শর্মা অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল আজি বিভিন্ন কামত ব্যস্ত হৈ আছে আৰু ৰিপুন বৰাক আমি কি দেখো যে ৰিজৰ্টত কেনেকৈ তেওঁলোকে জলকিলি কৰিব পৰা যায় কেনেকৈ বল লৈ পেলাই খেলিব লাগে কেনেকৈ আমাৰ মানুহবিলাক কিনা বেচা হ'ব সেইটোক লৈ মানে ৰাজনীতি এই সময়ত কৰিব নাপায় নহয় আপুনি এজন ৰেছপনচিবল চিটিজেন হয় আৰু মই এই হেৰিয়াত ৰিপুন বৰা হাৰিব 100% ইয়াত কোনো সন্দেহ নাই আপোনালোকে 2 তাৰিখে আপোনালোকে তেওঁৰ বাইক ল'ব এইটো দেখিবই কিন্তু আজি তেওঁ যি ধৰণে পৰিস্থিতিৰ লগত মোকামিলা কৰাৰ যি ৰেছপনচিবল বক্তব্য দিব লাগিছিল সেই বক্তব্য দিয়া নাই আৰু সেইকাৰণে তেওঁলোকে ৰিজৰ্টত 2 তাৰিখেও খেলি থাকিব আৰু তাত চৰকাৰ আমি গঠন কৰিম ৰঙিয়া ড্ৰাগছৰ মুকলি বেহা আৰক্ষীক অভিযোগ দিলেও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ উপায়বিহীন হৈ অৱশেষত ৰঙিয়া মহকুমাধিপতিৰ কাষ চাপিলে ৰঙিয়া নগৰৰ 2 নং ৱাৰ্ডৰ স্থানীয় লোকসকলে ৰঙিয়াৰ পৰা ড্ৰাগছ নিৰ্মূল কৰাৰ বাবে স্মাৰক পত্ৰ দিলে মহকুমাধিপতিক অৰ্ধ শতাধিক লোকৰ স্বাক্ষৰৰ সৈতে অভিযোগ দাখিল কৰিলে মহকুমাধিপতি স্বপ্নীল পালক যোগান ধৰিলে ড্ৰাগছ বিক্ৰী কৰা ভিডিঅ' ফুটেজ ৰঙিয়াৰ বিভিন্ন ঠাইত সুলভ মূল্যত ড্ৰাগছ বিক্ৰী হোৱাৰ অভিযোগ ৰাইজৰ যাৰ বাবে ধ্বংসৰ গৰাহলৈ যাব ধৰিছে নৱপ্ৰজন্ম অপহৰণৰ 6 দিন উকলি যোৱাৰ পিছতো সন্ধান নাই অ' এন জি চিৰ কনিষ্ঠ অভিযন্তা ৰিতুল শইকীয়াৰ অপহৃত ৰিতুল শইকীয়াক মুক্তি কৰি দিবলৈ অপহৰণকাৰী আৰু অ' এন জি চিৰ ওচৰত প্ৰাৰ্থনা জনাইছে ৰিতুলৰ 3 ভাতৃয়ে শোক আৰু আতংকত বিনীত ৰজনী কটাইছে ৰিতুলৰ পৰিয়ালবৰ্গই ৰিতুল শইকীয়াৰ আমি ৰিতুল শইকীয়া বাসগৃহত উপস্থিত আছোঁ অতি শোকাকুল পৰিৱেশ আমি ভাষাৰে বৰ্ণনা কৰিব নোৱাৰোঁ তেওঁৰ বাসগৃহত কি হৈ আছে ভুক্তভোগী পৰিয়ালে উজাগৰে নিশা কটাইছে নেদেখাজনৰ ওচৰত সেৱা প্ৰাৰ্থনা জনাইছে আমি তেওঁৰ ভাতৃ আছে ৰিতুলৰ তেওঁৰ ভাতৃৰ পৰা আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম আপোনালোকে কি ক'ব এই মুহূৰ্তত মই অনুৰোধ কৰিছোঁ যে মোৰ ককাইদেউ সুস্থ শৰীৰে ঘূৰি আহে ঘৰলৈ আৰু ইয়াৰ যদি পৰেশ বৰুৱা ডাঙৰীয়াৰ আয়িত কব্জাটো আছে তেতিয়া তেওঁ ঘোষণা কৰক আৰু আৰক্ষী প্ৰশাসন আৰু সেনা আৰক্ষীয়ে যাতে সুশৰীৰে উদ্ধাৰ কৰি আনি আৰু অ' এন জি চি কৰ্তৃপক্ষেও এই কাৰ্যত সহায় কৰি যেন আমাক কৃতাৰ্থ কৰে হয় ঋতুল শইকীয়া আৰু ভাতৃ আছে তেওঁৰ পৰা আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম কি ক'ব এই মুহূৰ্তত আপোনালোকে মই এতিয়া কি ক'ম আমাৰ ভাইটি নোলোৱাহিয়ে হ'ল আমাক ভাইটিক সোনকালে ঘৰলৈ ঘূৰাই আনিব লাগে গতিকে আমাৰ ফটোকেইখন চাই লওক আমি কাকো একো অহিত চিন্তা কৰা নাই গতিকে আমাক সোনকালে ভাইটিক সোনকালে ঘূৰাই লাগে ক'ত আছে আপোনালোকে অনুসন্ধান কৰি উলিয়াই দিয়ক আৰু মা দেউতা অসুস্থ আমি চিন্তাত বিপৰীত হৈ পৰিছোঁ কাকো আমি বেয়াকৈ কোৱা নাই আমাৰ ঘৰ পৰিয়ালে কিন্তু সোনকালে আমাৰ ভাইটিক ঘূৰাই উলিয়াই দিয়ক ক'ত আছে কাকো কোৱা নাই অ' এন জি চি কক্ষপথ কৈছোঁ ভালকৈ বিচাৰিবলৈ আৰু পৰেশ বৰুৱা ডাঙৰীয়াকো আমি ভালকৈয়ে কৈছোঁ আমাৰ ঘৰখনৰ পৰিয়ালে কাকো বেয়াকৈ কোৱা নাই আৰু কাকো চালে বেয়া কোৱা নাই গতিকে আমাক সোনকালে উলিয়াই ভালভাৱে সুস্বৰীয়ে ঘূৰাই দিব লাগে
প্রতিদিনে রাজ্যত বৃদ্ধি হয়েছে করোনা আক্রান্ত রোগীর সংখ্যা। রাজ্যের ভিতরতে কামরূপ মহানগর জেলাত অধিক ভয়ানক রূপ লৈছে করোনার সংক্রমণে। মহানগরের একমাত্র পামহির পাইকারি শাক পাচলির বাজারতো ফুটুকা ফেন সরকারি নীতি নির্দেশনা নাই, সামাজিক দূরত্ব নাই, মুখত মাস্ক, তদারক করবলে নাই প্রশাসনের লোক। পামহি বাজারের এই পরিবেশে সমগ্র গুয়াহাটী মহানগরীলে মাতিছে অশনি সংকেত। রাজ্যত প্রত্যেক দিনে বৃদ্ধি পাইছে কোভিড আক্রান্ত রোগীর সংখ্যা, আর যদি যোগাকালি দিনটিত চা যায় সেই আক্রান্ত সংখ্যা হয়েছে 791গী, আর হয়েছে সেই সংখ্যা 1844গী। আর কোভিড নাইন্টিনের দ্বিতীয় ঢৌ আরম্ভ হওয়ার লগে যে ধরনের সামাজিক রীতি নীতি মানি চলি বলেছিল সরকারে, সেয়া যেন ধ্বসন পরিণত হয়েছে। এয়া হয়েছে মহানগরীর কামরূপ বাজারের দৃশ্য, আর মোট সতীর্থ দেখুয়াইছে এই দৃশ্য যে সরকার নির্ধারণ করে দিয়া পাইকারী বজারত এনেদরে রাতেপার ভাগের পর দেখা গেছে বিশাল ভিড়। আর মোট সতীর্থ দেখুয়াব যে ইয়াতে যখন লোক আইছে সকলের লোকে আসলে হেতা পরা দেখবলে পাওয়া গেছে। মোট সতীর্থ যে সম্ভব আন তার দৃশ্য দেখুয়াব ইতিমধ্যে অনুরোধ জানাইছো যে ইয়াতে যি ধরনের নীতি নিয়ম মানি চলিব লাগিছে, মুখত মাস্ক প্রদান নকৰাকৈ লোক আহিছে, তার সমান্তরালভাবে যদি চাওয়া যায় যেতিয়া ক্যামেরাটি ঘুরে তেতিয়া দেখতে গেলে মুখত মাস্কখন লওয়া দেখা যায়। আর ইয়ার সমান্তরালভাবে যি ধরনের সামাজিক দূরত্ব দেখুয়া মানি চলিব কৈছিল সরকারে, হাতত সেনিটাইজার ব্যবস্থা করব লাগিছিল কৃষি বোর্ড বিভাগে, যেহেতু পামহি বজার হয়েছে একমাত্র গুয়াহাটির সরকারে নির্ধারণ করে দিয়া বজার, আর এই বজারখনের পর রাজ্যের বিভিন্ন প্রান্তর পর সামগ্রী আহে, আর এই বজারের পরে গুয়াহাটি মহানগরীর প্রতিটি প্রান্তলৈকে সামগ্রী সমূহ যায়। কিন্তু তেনে পরিপ্রেক্ষিতে যি ধরনের ব্যবস্থা লোক লাগিছিল কৃষি বিভাগে হোক বা কৃষি উন্নয়ন বোর্ডে, সেই ধরনের ব্যবস্থা লওয়া দেখা যাওয়া নাই। আর এয়া হয়েছে বজারের পরিবেশ, বজারের বিশেষ কোয়া হয়েছিল যে সামাজিক দূরত্ব মানি চলিব লাগিব, আর যেহেতু করোনা এটা দ্বিতীয়টো ঢৌ আরম্ভ হয়েছে, ডিব্রুগড়ের ডাবল মাউন্টেইনের রোগী ধরা পড়েছে, তৎসত্ত্বেও যেন সজাগ আর সচেতন নহয় জনসাধারণ। আর যদি চা যায় যোগাকালি দিনটি 791গৰাকী গুয়াহাটী মহানগরীতে আক্রান্ত হয়েছে, তার বিপরীতে সমগ্র 1844জন। আর মই উল্লেখ কৰিছো যে যোগাকালি দিনটি 14জনকৈ কোভিড নাইন্টিন আক্রান্ত রোগীর সংখ্যা মৃত্যু হয়েছে, আর ইয়ার সমান্তরালভাবে যে ধরনের নীতি নিয়ম সেয়া যেন ধোয়া সঙ্গে তোলাইছে এই বজারত। করোনা পরিস্থিতির বুঝ লবলৈ নিশা তেজপুরত উপস্থিত হয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। নিশা 9:30 কার্যালয়তে উপায়ুক্তক সাক্ষাৎ করলে মুখ্যমন্ত্রী। শোণিতপুর জেলা প্রশাসনের শীর্ষ বিষয়ার সত্যিও মিলিত হয়েছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। জেলাখনত করোনার শেহতীয়া পরিস্থিতির সম্পর্কে বুঝ লৈছে মুখ্যমন্ত্রী। রাজ্যের অর্থনীতিত যথেষ্ট প্রভাব পেলাইছে করোনা ভাইরাসে। একাংশ ব্যবসায়ী মূল্য বৃদ্ধির সুযোগ গ্রহণ করে সাধারণ জনতার মূরত মাধমার শুধাইছে। তার পরিবর্তে একাংশ ক্ষুদ্র ব্যবসায়ী অর্থনৈতিক সংকটত ভুগিবলগা হয়েছে। গহপুরের হোটেল সমূহত গ্রাহকের অনুপস্থিতিয়ে হোটেল ব্যবসায়ী সকলক চিন্তিত করে তুলিছে। কোভিড সংক্রমণের আশঙ্কাত এতিয়া গহপুরের হোটেল সমূহত নাই গ্রাহকের ভিড়। কেবল হোটেল সমূহতে নহয় বিভিন্ন ব্যবসায়িক প্রতিষ্ঠান সমূহতো এতিয়া গ্রাহকের উপস্থিতি খেরেঙা, যার ফলত মূরে কপালে হাত দিবলগা হয়েছে ক্ষুদ্র ব্যবসায়ী সকলে। করোনা ভাইরাসে রাজ্যত এক ভয়ঙ্কর রূপ ধারণ করেছে, তার লগে লগে কিন্তু অর্থনৈতিকভাবে একাংশ ব্যবসায়ী যথেষ্ট লোকসানের সম্মুখীন হবলৈ আরম্ভ করেছে। মই গহপুরের এখন হোটেলত উপস্থিত আছো, আর হোটেল ব্যবসায়ী সকল এইকেদিন যথেষ্ট লোকসানের সম্মুখীন হয়েছে। হোটেল সমূহে আসলে গ্রাহকের আগমন ঘটা নাই এইকেটা দিনত। মই এখন হোটেলত উপস্থিত আছো বাকৰি দলনির এই দৃশ্য, এই হোটেলের যি মালিক আছে বাইদেউ কওকচোন, যেহেতু আপনার কেনেকুৱা ব্যবসায় চলিছে এইকেদিন? নাই ব্যবসায় একেবারে নাই, এতিয়ালৈকে বোৱনীও হোৱা নাই। আজি ৰাতিপুৱা সকল অহা নাই নেকি? অহা নাই। কিহৰ কাৰণে অহা নাই বুলি ভাবে? এইটো করোনা ভাইরাস বুলি কৈছে। এতিয়াতো আপোনাৰ যথেষ্ট লোকসানৰ সন্মুখীন হৈছে। লোকসানেই আছে এতিয়ালৈকে। হয়, মই সহযোগীক দেখাবলৈ অনুৰোধ কৰিম। এয়া হৈছে হোটেলত, পূর্বতে এই হোটেল সমূহত সুন্দর সুন্দরকৈ মিঠাই সজাই রাখিছিল, কিন্তু এতিয়া তেওঁলোকে মিঠাই আসলে বনাবলৈ এৰিছে, কিয়নো গ্রাহক নাহে হোটেললৈ, যার ফলত এতিয়া যথেষ্টখিনি অর্থনৈতিকভাবে লোকসানের সম্মুখীন হয়েছে। আৰু এজন ব্যক্তি পাইছোঁ হোটেলৰ দাদা, কওকচোন এনেদৰে হলে আপোনালোকৰ যথেষ্টখিনি লোকসানের সম্মুখীন হব, কি কব আসলে? এতিয়া দেখিছোঁ মিঠাইও নাই, গ্রাহকও নাই, কেনেকুৱা ধরনের চলিব, কি ধরনের চলিব? এনেকুৱা হলে তো বহুতেই অসুবিধা হব, যেবিলাক হোটেলবিলাক আছে মানে সেন্টারত তেওঁলোকৰ ৰাতিপুৱাৰ পৰা খুলি বহি আছে, এতিয়ালৈকে তেওঁলোকৰ বোৱনীয়ে হোৱা নাই। যিহেতু মিঠাই কেইটামান লৈ পেলাই বহি আছে, তথাপিও খোৱা মানুহ নাই, লকডাউন বুলি মানুহবিলাক ভয়, আচলতে ৰাইজ সজাগ হৈছে, সচেতন হৈছে, আহিবলৈ ভয় খাইছে। অঁ, এনেই কৰোনা হ'ব বুলি ওলাই অহা নাই মানুহবিলাক।
এতিয়া অর্থনৈতিকভাবে আপোনালোক বলিয়ে নহয় হোটেল ব্যবসায় বলিয়ে নহয় সকলো ব্যবসায় যথেষ্ট লোকসান হয় ইয়াত হোটেল বলি কবলে নাই আর সকলো ব্যবসায় বিলাকৰ অসুবিধা হৈ গৈছে যিবিলাক ক্ষুদ্র গেলামালৰ দোকানী বিলাক আছে তেওঁলোকৰো অসুবিধা হৈ গৈছে মালৰ দাম যেনেকে বাঢ়ি আছে এতিয়া চলিবলৈ অসুবিধা হৈছে সৰু সমাজৰ লোকবিলাকৰ যেনেকে নিশ্চয় আচলতে এনেদৰে প্ৰতিগৰাকী ব্যৱসায়ীয়ে আচলতে যথেষ্ট এতিয়া লোকচানৰ সন্মুখীন হ'বলৈ আৰম্ভ কৰিছে কেৱল হোটেল ব্যৱসায় বুলি নহয় শাক পাচলি ব্যৱসায়ী কাপোৰ ব্যৱসায়ী বিভিন্ন ব্যৱসায়ীৰ লগত জড়িত লোকসকলৰ একে অৱস্থা হৈছে একে দুৰ্দশা হৈছে এতিয়া গ্ৰাহকৰ সংখ্যা নাই গ্ৰাহক অহা নাই দোকানসমূহলৈ যাৰ ফলত ব্যৱসায়ীসকল যথেষ্ট অৰ্থনৈতিকভাৱে লোকচানৰ সন্মুখীন হ'বলৈ আৰম্ভ কৰিছে কৰোণাতংকৰ মাজতে হুৰাহুৰে বাঢ়িছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য যাৰ ফলত সাধাৰণ জনতাৰ মূৰত মাধমাৰ শুধাইছে মূল্য বৃদ্ধিয়ে এসপ্তাহত প্ৰতি লিটাৰ মিঠাতেলৰ মূল্য 40 টকালৈ বৃদ্ধি ওদালগুৰিত প্ৰতিবিধ সামগ্ৰীৰ মূল্য 20-30 টকালৈ বৃদ্ধি এফালে কৰোণা আতংক আনফালে অধিক মূল্য দি অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰিব লগা হৈছে সাধাৰণ জনতাই কৰোণা ভাইৰাছৰ দ্বিতীয়টো লহৰত সমগ্র দেশ যিদৰে তছনছ হৈছে সেই সময়তে কিন্তু অত্যাৱশ্যকীয় সামগ্রীর দাম আকাশলঙ্ঘী হৈছে সাধারণ জনতা ইতিমধ্যে বিপাঙত পৰিছে আৰু কৰোণা ভাইৰাছৰ যি বেমাৰ লকডাউন হোৱাৰ যি সম্ভাৱনা ৰাইজে দেখিছিল আৰু সেই সময়ত লকডাউন নহয় আচলতে মূল্যবৃদ্ধিয়ে কঙা কৰিছে জনসাধাৰণক আৰু কিছু কিছু লোক আছে মই উপস্থিত আছোঁ কলাগাঁৱৰ বজাৰত আৰু এই বজাৰৰ কিছু দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাব সকলো মানুহে কিন্তু এটা কথা ক'ব লাগিব যে চৰকাৰৰ নীতি নিয়ম মানি সকলোৱে মাস্ক পৰিধান কৰিছে কিন্তু মাস্ক পৰিধান কৰিলেও কিন্তু যি সামগ্ৰীৰ মূল্য এক আকাশলঙ্ঘী হৈছে মিঠাতেলৰ প্ৰায় 10-15 টকা বাঢ়িছে দাইলৰ 10-20 টকা বাঢ়িছে এইদৰে আচলতে প্ৰতিবিধ সামগ্ৰীৰ মূল্যবৃদ্ধি হৈছে কি এজন যি বিক্ৰেতাৰ লগতে তেওঁ যি তেওঁ গ্ৰাহক এজন আছে তেওঁৰ পৰা মই জানিব বিচাৰিম কি ক'ব বস্তুৰ দাম কিদৰে বাঢ়িছে এনেকুৱা হৈছে যে বস্তুৰ দাম আমি কৰোণা যি মহামাৰী আহিছে তাত মৰাতকৈ আমি এতিয়া খাব নাপাই মৰিবলৈ যেতিয়া যিহে বস্তুৰ মূল্য বাঢ়ি গৈছে আজি 1 কিলো দালিৰ মূল্য 120 টকা হৈছে য'ত 60 টকা আছিলে এতিয়া আজি 120 টকা হৈছে 1 লিটাৰ মিঠাতেলৰ দাম য'ত আছিলে 75-80 টকা এতিয়া হৈছে 180-190 টকা এনেকুৱা হৈছে যে আমি সাধাৰণ শ্ৰেণী মানুহে আমি এই মানে বজাৰ চজাৰ কৰি খোৱাৰ চলাৰ উপায় নোহোৱা হৈছে কাৰণ আমি বজাৰলৈ ওলাই যাব নোৱাৰোঁ কৰোণা আৰু আমি এনেকুৱা অৱস্থাত পৰিছোঁ যে আমি বস্তু বাহানি ইমান মূল্য বৃদ্ধি হৈছে আমাৰ সাধাৰণ শ্ৰেণী মানুহ চলাৰ উপায় নোহোৱা হৈছে শেষত এতিয়া যিটো হৈছে যে মানুহে এতিয়া চিপজিৰি লগাই মৰিব লাগিব খোৱাৰ অভাৱত আপুনি যি ধান বিক্ৰী কৰে বা পাণ বিক্ৰী কৰে তামোল বিক্ৰী কৰে সেইদৰে সেই দাম সেইবিলাকৰ দাম বাঢ়ি আমাৰ বস্তুৰ মূল্য কম এতিয়া 1 মোন ধানৰ দাম 550 টকা আমাৰ কিমান কষ্ট হয় ধানৰ খেতি কৰোঁতে আমাৰ খেতিয়কখিনি এনেকুৱা অৱস্থা হৈছে আমি মানে নকৰিলেও নহয় ল'ৰা ছোৱালী নপঢ়ালেও নহয় বা অন্য ধৰণৰ কাজ কৰ্ম নকৰিলেও নহয় এনেকুৱা হৈছে আমি যে সাধাৰণ অলপ কাৰোবাৰ কিবা যদি মাটি সম্পত্তি অলপ সেইও বিক্ৰী যোৱাৰ উপায় হৈছে মানে প্ৰতিবিধ সামগ্ৰী 10-15 টকা বেছি হৈছে 50 টকা কিলোত 50 টকা 20 টকাটো সাধাৰণ কথা ব্যৱসায়ীসকলে সুবিধা লৈছে নেকি এইটো এতিয়া সুবিধা লোৱা বুলি সুবিধা লোৱা বুলি ব্যৱসায়ীসকলে ধান আগত য'ত পাইকাৰী বস্তুটো য'ৰ পৰা উঠায় তাতেই বৃদ্ধি কৰিছে এইটো আচলতে চৰকাৰে দোষ বুলি ক'ব লাগিব যিটো আমাৰ হয় হয় হ'লচেলত যদি কমি যায় এওঁলোকে নিশ্চয় কমত দিব পাৰিব আৰু যেতিয়া হ'লচেলতে বিক্ৰী বেছি হয় এওঁলোকে বেছি কিনি আনি এওঁলোকে আকৌ কমত কেনেকৈ বিক্ৰী কৰিব এওঁলোকৰ আচলতে এইটো ব্যৱসায়ীখিনিৰ দোষ নহয় বুলিয়ে মই ভাবোঁ এই হৈছে এজন গ্ৰাহকৰ ভাষ্য মোৰ লগত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এজন নেতা আছে কি ক'ব কেনেকুৱা বস্তুৰ দাম হুৰা হুৰা বাঢ়িছে কৰোণা ভাইৰাছৰ সুযোগ নাই আচলতে এই গোটেই বিষয়বস্তুটো আপুনি চাব সামগ্ৰিকভাৱে যদি চাবলৈ যায় আজিৰ তাৰিখত প্ৰতিদিনাই 10-15 টকা এদিন এসপ্তাহৰ মূৰত 10 টকা কোনোবা কোনোবা দিন 4 দিনৰ মূৰত 20 টকা এনেকৈ বাঢ়ি এতিয়া সৰ্বসাধাৰণ লোকে বস্তু কিনিব নোৱাৰা অৱস্থা হৈছে আৰু বস্তুত এনেকুৱা ধৰণৰ হৈছে যে 1 মোন ধান কিন্তু খেতিয়কে কিনি ইয়াত বিক্ৰী কৰিব আহিলে কিন্তু ধানৰ কিন্তু মূল্য নাই কিন্তু তামোলকেইটা বিক্ৰী কৰিব আহিলে তামোলকেইটাৰ মূল্য নাই কিন্তু ইয়াত যদি দালি কিনিব আহে তেল কিনিব আহে চয়াবিন কিনিব আহে আপোনাৰ মটৰ কিনিব আহে যিখিনি খাবলগীয়া আমাৰ ঘৰৰ দৈনন্দিন প্ৰয়োজনীয় বস্তু এই প্ৰয়োজনীয় বস্তুখিনি কিন্তু অত্যন্ত দাম হৈছে 1 মোন ধানৰ দাম 500 টকা 1 মোন ধান বেছি 500 টকাৰ 10 টকীয়া এটা মোনাৰ তলিটোও কিন্তু ভৰ্তি নহয় এনেকুৱা ধৰণৰ 130 টকাৰ মিঠাতেল নিৰ্বাচন হৈ যোৱাৰ পিছতে 180 টকা হৈ গ'ল হয় নাই এইটোতো এই বিষয় গোটেই বিষয়বস্তুটো বিভাগীয় কৰ্তৃপক্ষ তথা যোগান বিভাগৰ যিসকলৰ দায়িত্বত আছে যোগান বিভাগৰ যিসকলে দায়িত্ব থাকে তেখেতসকলে আটাইতকৈ গুৰুত্ব আৰোপ কৰিব লাগে গুৰুত্ব আৰোপ এইকাৰণে কৰিব লাগে তেখেতসকলে সৰ্বসাধাৰণ মানুহৰ যে মূৰত এটা ৰাম টাঙন পৰিছে এই কথাখিনি তেখেতসকলে উপলব্ধি নাই আমি যোগান বিভাগক ধুপকাৰ দিছোঁ আমি তেখেতসকলক গৰিহণা দিছোঁ যোগান বিভাগে যদি কম দিনৰ সময়ত কম সময়ৰ ভিতৰত তেখেতসকলে এই গোটেই ব্যৱস্থাটো যাতে হাতত লয়
কি কব যি যে বিক্রেতা আছে দোকানী আছে আপনি উঠিব অল্প বস্তুর দাম এই নির্বাচনের পিছত যে করোনা ভাইরাসের যে আরম্ভণি হল সেই আরম্ভণি হওয়ার পিছত কিমান বাড়লে বস্তুর দাম? মোটামুটি আমার ধর মোটামুটি ডালির দাম 15-20 টাকা করে বাড়িছে, আপনার ধর মিঠাতেলতো হেনকা 15-20 টাকা করে কেজিত বাড়িছে, এনেকা হয়েছে। প্রতিবিধ সামগ্রীর দাম বাড়িছে? হয় হয়, প্রায় সামগ্রীর দামে এনেকা বেশি করে বাড়িছে। আই পি এলৰ পৰা সাময়িক বিৰতি বিচাৰিছে ক্ৰিকেটাৰ অশ্বিনে। কৰোনাত আক্ৰান্ত অশ্বিনৰ পৰিয়াল এই বিপদৰ সময়ত পৰিয়ালৰ সৈতে থাকিব বিচাৰিছে খেলুৱৈগৰাকী। পৰিস্থিতি ঠিক হ'লে পুনৰ আই পি এলত যোগদান কৰিব অশ্বিনে। আই পি এলৰ পৰা সাময়িক বিৰতি বিচাৰিছে ক্ৰিকেটাৰ অশ্বিনে। কৰোনাত আক্ৰান্ত অশ্বিনৰ পৰিয়াল এই বিপদৰ সময়ত পৰিয়ালৰ সৈতে থাকিব বিচাৰিছে খেলুৱৈগৰাকী। পৰিস্থিতি ঠিক হ'লে পুনৰ আই পি এলত যোগদান কৰিব অশ্বিনে। মধ্যপ্রদেশৰ ইন্দোৰত যোৰহাটৰ এগৰাকী যুৱ অভিযন্তাৰ মৃত্যু। মৃত লোকজনৰ নাম প্ৰাঞ্জু মোহন বৰুৱা। মৃত্যুৰ সময়ত প্ৰাঞ্জু মোহনৰ বয়স আছিল 36 বছৰ। ইন্দোৰৰ খাজৰাণা আৰক্ষীয়ে পৰিয়ালক জনালে প্ৰাঞ্জু মোহনৰ মৃত্যুৰ খবৰ। মৃত্যুৰ খবৰ পোৱাৰ লগে লগে যোৰহাটৰ ডেকা গাঁৱৰ পৰিয়ালত হাহাকাৰ। ইন্দোৰৰ হাইটেক কম্পিটেণ্ট বিল্ডাৰ্ছ লিমিটেডত কৰ্মৰত হৈ আছিল প্ৰাঞ্জু মোহন বৰুৱা। পৰিয়ালৰ পৰা মৃতদেহ সৎকাৰৰ অনুমতি বিচাৰিছে ইন্দোৰ আৰক্ষীয়ে। দেওবাৰে পুৱা হোম কোৱাৰেণ্টাইনত থকা প্ৰাঞ্জুৱে কথা পাতিছিল পৰিয়ালৰ সৈতে। বিয়লিৰ ভাগত সেইজন প্ৰাঞ্জুৰ মৃত্যুৰ খবৰ পাই হাহাকাৰ লাগিছে পৰিয়ালটোত। নুমলীগড়ত করুণ ঘটনা। বন্যহস্তীৰ গছকত এজন লোকৰ মৃত্যু। নুমলীগড় চাহ বাগিচাৰ মিকিৰ চাঙত সংঘটিত হল শোকাবহ ঘটনা। বন্যহস্তীৰ গছকত মৃত্যু হোৱা লোকজনৰ নাম বিভীষণ টেলিঙা। মাছ মাৰি থকা অৱস্থাতে বন্যহস্তীয়ে মহতিয়াই নিলে বিভীষণক। হাতীকেইটা মানে এইটোতে আহিছে, তো আমাৰ মানুহকেইটা চাইছে হাতীকেইটা, লেকিন আমি আমার মানুষ এইটাও নাজানে যে মানে জাল মারিবলে যে বিভীষণ টেলেঙা গৈছে বলে পেলাই। তেতিয়া পিছতে গম পোৱা হৈছে যে মানে মানুহজনক মারি পেলাই হাতীকেইটা ওলাই গৈছে। পুরদকরে মানে আমার ইয়াতে মানে হাতি এপারলে এপার হয়ে থাকে, বন বিভাগও আহিয়ে থাকে বেশিকা, মানে বন বিভাগের মানুষ মানে বাবাথান ওসরতে থাকে। আমার এইফালে মানে ইমান একটা পেট্রোলিং ডিউটি আমারে, আমার ইয়াতে যে এলিফেন্ট টাওয়ার দিব লাগে সেইকেইটাও মানে আজিলেকে হেৰি হোৱা নাই। হাজো আৰক্ষীৰ জালত এটা কুখ্যাত প্ৰবঞ্চক। গ্ৰেপ্তাৰ হোৱা প্ৰবঞ্চকটোৰ নাম শফিকুল ইছলাম। আৰক্ষীৰ পৰিচয় দি বহু ঠাইত লুটপাট চলাইছিল শফিকুলে। আৰক্ষীত চাকৰি দিয়াৰ প্ৰলোভন দি ধন লুটিছিল শফিকুলে। বহুকেইটা চুৰি ডকাইতিৰ ঘটনাৰো মাষ্টাৰ মাইণ্ড আছিল শফিকুল। বাক্সাৰ কুমাৰী কাটাৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে শফিকুলক। নলবাৰী জিলাৰ ভাঙোনমাৰীত ঘৰ ধৃত শফিকুল ইছলামৰ। রাজ্যত করোনার ভয়াবহ সংক্রমণ। উদ্বেগজনকভাবে বৃদ্ধি পাইছে মৃত্যুর হার। শোণিতপুর জেলাত ক্রমান্বয়ে বৃদ্ধি পাইছে করোনার সংক্রমণ। রঙাপারাতো দিনক দিনে বৃদ্ধি পাইছে করোনা সংক্রমণ। বর্তমানলৈকে রঙাপারাত 27 জন লোক আক্রান্ত হয়েছে। করোনাক লৈ সজাগ আর সচেতন হয়েছে লোকসকল। রঙাপারা দৈনিক বজারলৈ সকলে মুখত মাস্ক পরিধান করে বজার করবলৈ ওলাই আহিছে। সমগ্র রাজ্যের লগতে রঙাপারাতো কিন্তু এতিয়া করোনা মহামারীয় কবলত পৰিছে বহুকেইজন লোক। ইতিমধ্যে 27ৰো অধিক লোক করোনা মহামারীত আক্রান্ত হয়েছে রঙাপারা অঞ্চলত। যাকালি 11জনক লোক করোনাত আক্রান্ত হওয়ার পিছত কিন্তু দেখবলে পোৱা গৈছে রঙাপারার রাইজ কিছু সজাগ সচেতন হওয়া দেখবলে পোৱা গৈছে। সকলোৱে এনে ধরনের মুখত মাস্ক পরিধান করে তেওঁলোক বজারলৈ ওলাই অহা দেখবলে পোৱা গৈছে। মোৰ কেমেৰা পার্সনে দেখুৱাইছে কিছু দৃশ্য। এনে ধরনের কিন্তু রাইজ এতিয়া বজারলৈ ওলাই আহিছে আর তেওঁলোকে কিন্তু মুখত মাস্ক পরিধান করে এনেদরে ওলাই অহা দেখবলে পোৱা গৈছে। কারণ মহামারীর ক্ষেত্রে যে মহামারী করোনা মহামারীয়ে কিন্তু এতিয়া রাজ্য সরকারে এটা কথা উল্লেখ করেছিল যে আপনাদেরকে মাস্ক পিন্ধাটো বাধ্যতামূলক করার লগতে সামাজিক যে দূরত্ব, এই সামাজিক দূরত্ব কিন্তু সকলকে মানি চলবলে রাজ্য সরকারে আহ্বান জলাইছিল। একজন ব্যবসায়ী আছে, মানে তখন এই ক্ষেত্রে কিছু জানিবলে চেষ্টা করি। কি কব দাদা,
হয় করোনার কারণে তো মাস্ক লগাই আছো দোকানদার করে আছো মই গ্রাহক গ্রাহক আহিছে মাস্ক লগাই হ্যাঁ মাস্ক লগাই আহিছো এতিয়া গ্রাহক সমূহে মাস্ক লগাইছেনে লগাইছে লগাইছে গোটেখিনি মাস্ক লগাইছে হয় এনেদরে গ্রাহকসকল কিন্তু ওলাই আহিছে আর তেওঁলোকে কিন্তু মাস্ক পরিধান করা দেখিবলৈ পোৱা গৈছে কেমেৰা পার্সনে এই দৃশ্য দেখুৱাইছে আর এজন লোক আছে মই তেখেতৰ পৰা এই ক্ষেত্রে জানিব চেষ্টা করি হয় দাদা কি কব করোনা এতিয়া ৰঙাপাৰাটো এক প্রকারে চাব গেলে বহু লোক আক্রান্ত হৈছে এই ক্ষেত্রে রাজ্য সরকারে কৈছিলে যে মাস্ক পরিধান করব সামাজিক দূরত্ব বজায় চলিব লাগিব ৰঙাপাৰাত কিন্তু রাইজে মাস্ক পিন্ধা দেখিবলৈ পোৱা গৈছে কি কব আপুনি নাই রাইজে মাস্ক পিন্ধিবই লাগিব আর মাস্ক যদি নিমিলে প্রথম প্ৰিভেনশনটো হ'ল মাস্ক যদি মাস্ক নিমিলে তেতিয়া আপোনাৰ বেমাৰ প্ৰতিৰোধ কৰিব নোৱাৰে মাস্ক পিন্ধিব লাগিব লগতে অন্যান্য যিখিনি চৰকাৰী নিৰ্দেশাৱলী সেইখিনি আমি আখৰে আখৰে পালন কৰিব লাগিব বেমাৰ হোৱাৰ পাছত আমি দাও এখতকৈ বেমাৰ হোৱাৰ আগতেই আমি যদি প্ৰিকিউশ্যনখিনি লওঁ তেতিয়া আমাৰ বহুতখিনি আমি সুফল লাভ কৰিবলৈ সক্ষম হওঁ সুমিলা ৰংহাংপিৰ হত্যাকাণ্ডক লৈ এতিয়াও উত্তপ্ত হৈ আছে ঘটনাস্থলীৰ ৰহাৰ পৰিস্থিতি দেওবাৰে বিয়লি ৰহাত একাংশ স্থানীয় লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবীত উত্তপ্ত হ'ল ৰহাৰ ৰাজপথ প্ৰকাশ বৰঠাকুৰৰ ঘৰত এগৰাকী 13 বছৰীয়া কণমানি শিশুক তেওঁলোকে যিধৰণে শাৰীৰিকভাৱে অত্যাচাৰ কৰি গাত কেৰাচিন তেল ঢালি হত্যা কৰা হ'ল ই সঁচাকৈ মানৱতা বিৰোধী ইয়াক আমি ধিক্কাৰ দিছোঁ আমি কোনো কাৰণত এই কথা মানি ল'ব নোৱাৰোঁ আমি জিলা প্ৰশাসন আমি চৰকাৰক দাবী জনাইছোঁ অতি শীঘ্ৰে ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু যি পুত্ৰ পিতৃক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকৰ মাতৃপত্নীকো গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি ব্যৱস্থা কৰিবৰ কাৰণে আমি চৰকাৰৰ ওচৰত আৰু পুলিচ প্ৰশাসনৰ ওচৰত আমি দাবী জনাইছোঁ নগাঁও জিলাৰ ৰহাৰ খাইগড়ত এগৰাকী 13 বছৰীয়া কিশোৰী ৰহস্যজনকভাৱে অগ্নিদগ্ধ হৈ মৃত্যু হোৱা ঘটনাৰ তীব্ৰ প্ৰতিক্ৰিয়া সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ কুমাৰ নাথৰ এই ঘটনাই সমগ্ৰ অসমবাসীকে লজ্জানত কৰিছে বুলি মন্তব্য আছুৰ সভাপতিগৰাকীৰ এনে জঘন্য ঘটনা অসমৰ মানুহে কোনো কাৰণতে সহ্য নকৰে বুলি কৈ ফাৰ্ষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনায় সমান্তৰালকৈ নাথৰ মন্তব্য অসমৰ সমাজ ব্যৱস্থাত এনে ঘটনা কোনো কাৰণতে ক্ষমাৰ যোগ্য নহয় ই এক কলা অধ্যায় হিচাপে থাকি যাব ঠাকুৰৰ ঘৰত পশ্চিম কাৰ্বি আংলং জিলাৰ এগৰাকী বনকৰা ছোৱালী অগ্নিদগ্ধ অৱস্থাত প্ৰকাশ বৰঠাকুৰৰ ঘৰৰ পিছফালে উদ্ধাৰ হৈছে যিটো ঘটনাই সমগ্ৰ অসমবাসীক লজ্জানত কৰিছে সদৌ অসম ছাত্ৰ সন্থাই এই ঘটনাৰ উচিত তদন্ত বিচাৰিছোঁ আৰু দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবী জনাইছোঁ পশ্চিম কাৰ্বি আংলং জিলাৰ কুদাম ৰংহাং গাঁৱৰ সুমিলা ৰংহাং পি এই 13 বছৰীয়া এগৰাকী ছোৱালীক প্ৰকাশ বৰঠাকুৰ নামৰ ৰহা খাইগাঁৱৰ প্ৰকাশ বৰঠাকুৰ নামৰ ব্যক্তি এগৰাকীৰ ঘৰৰ পিছফালে কাৰণ তেওঁৰ ঘৰত বনকৰা ছোৱালী হিচাপত আছিল আৰু এটা শিশু বনকৰা হিচাপে ৰখা প্ৰকাশ বৰঠাকুৰৰ পানিছমেণ্ট হ'বই লাগিব তাৰ উপৰি এই ঘটনাৰ লগত জড়িত ব্যক্তিক দৃষ্টান্তমূলক শাস্তি দিব লাগে মহানগৰীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ অবিবেচকী কাণ্ড কোভিডক লৈ চৰকাৰে দিয়া নীতি নিৰ্দেশনাক ভেঙু চালি শিলপুখুৰীৰ মহৰ্ষি বিদ্যামন্দিৰ কৰ্তৃপক্ষৰ বিদ্যালয়খনৰ 12 শ্ৰেণীৰ এজন ছাত্ৰৰ লগতে এগৰাকী শিক্ষক কোভিড পজিটিভ হোৱাৰ পাছতো আকুৰগুজ কৰ্তৃপক্ষই অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে পৰীক্ষা কোভিড টেষ্টৰ ৰিপৰ্ট হাতত লৈ সোমবাৰৰ পৰা হ'ব লগা প্ৰেক্টিকেল পৰীক্ষাত অংশ লোৱাৰ কঠোৰ নিৰ্দেশৰ পাছতে হাহাকাৰ লাগিছে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ শুনক বিদ্যালয়খনৰ অধ্যক্ষাই ফোনযোগে ছাত্ৰ ছাত্ৰীক দিয়া Negative children, tomorrow we have a practical examination. Physical practical is there. So before coming to school, you are requested to do the COVID test. If you are negative, then only you bring your certificate, negative certificate, and you will be allowed to appear in the exam. Otherwise, it will be
we have to, if you are positive, anyone is positive in your home, your brother, your sister, your father, mother, anyone in your family is positive, you have to inform us and you no need to come. But you have to produce one certificate afterwards so that we can find out whether it is genuine or not, because there may be some problem after that. If you are appearing, if you are positive, then your test will be taken later on as directed by CBSE. So no need to worry. If you are positive, don't come to school, and if you are negative, you come and attend your practical examination. So those who have tomorrow practical, today you do the your COVID test. Thank you. Jai Gurudev.